নমস্কার, মই অপূর্বই আপনার সকলকে ডেস্টিনি জার্নিলৈ স্বাগতম জানাইছো আর পুৱাৰ সম্ভাষণ জনাই আৰম্ভ কৰিছো আজিৰ দিনটোৰ ৰাতিপুৱা। আজি হল 31 মে 2024 শুক্ৰবাৰ, অসমে লেখে আজি জেঠ মাহৰ 17 দিন। আজি সূৰ্যোদয় 4:35, আজি সূৰ্যাস্ত হ'ব 6:04। আৰু আজি যদি তিথি চাওঁ তেনেহ'লে আজি কৃষ্ণা অষ্টমী তিথি, নক্ষত্ৰ হ'ব আজি শতবিখা। আজি কৰণ হ'ব কলভকৰণ আৰু যোগ হ'ব বিষ্কুম্ভ যোগ। আজি যদি কোনো শিশুৰ জন্ম হয় তেওঁ ৰাশি হ'ব কুম্ভ ৰাশি, আৰু আনহাতে আদ্য ঋতু হ'লে দুৰ্ভগা যোগ। বন্ধুসকল, ৰাখিবলৈ ভিডিঅ' আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা সৰু অনুৰোধ পূৰ্বৰ দিনৰ দৰে। যদি আপুনি মোক ফেচবুকত চাইছে তেনেহ'লে পেজটো ফ'ল' কৰিব নাপাহৰিব, আৰু যদি ইউটিউবত চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিব, যাতে অনাগত দিনত আমাৰ এষ্ট্ৰলজি সম্পৰ্কীয় ভিডিঅ'সমূহ আপুনি সহজে পায়। আৰু যদি আমাৰ ভিডিঅ'সমূহ ভাল লাগে তেনেহ'লে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু বিভিন্নজনলৈ শ্বেয়াৰ কৰি উপকৃত কৰিব আনজন। আৰু বন্ধুসকল, বাৰটা ৰাশি আছে, এই ৰাশিকেইটাৰ আজিৰ দিনটোনো কেনেকৈ যাব, সেই ব্যক্তিয়ে কি লাভ হ'ব কি লোকচান হ'ব তাকে জনাব বিচাৰিছোঁ যদি আপুনি ভিডিঅ'টো শেষলৈ চাওক। যদি আপোনাৰ মেষ ৰাশি, আজিৰ দিনটো তেনেহ'লে আপোনাৰ কাৰণে পজিটিভ দিন, অৰ্থাৎ ভাল দিন। আজি আপোনাৰ বহু আধাৰৰ কাম পূৰ্ণ হ'ব, জ্যেষ্ঠজনৰ লগত আজি আপোনাৰ ভাল হ'ব, অৰ্থাৎ তেওঁলোকৰ পৰামৰ্শৰ জৰিয়তে আপোনাৰ সুনাম অৰ্জন হ'ব, আপোনাৰ কৰ্ম লাভ হ'ব। নতুন কাম যদি আৰম্ভ কৰিম বুলি ভাবিছে তেনেহ'লে বিনা দ্বিধাই কৰিব পাৰে। যদি আপোনাৰ বিষ ৰাখি তেনেহ'লে আপোনাৰ কাৰণ ক্ষেত্ৰত আজি ভাল দিন, কৰ্মস্থানত উন্নতিৰ যোগ থাকে, ব্যৱসায়িক উন্নতিৰ যোগ থাকে, পইচা পাতিৰ লেনদেনত আপুনি অলপ সাৱধান হ'ব, বাকী আপোনাৰ স্বাস্থ্যৰ উন্নত হ'ব, পিতৃ মাতৃৰ লগতো আপোনাৰ সম্পৰ্ক ভাল হ'ব। নতুন কাম আৰম্ভ কৰিম বুলি যদি ভাবিছে তেনেহ'লে বিনা দ্বিধাই কৰিব পাৰে। আপোনাৰ যদি মিথুন ৰাখি তেনেহ'লে আজি মান সন্মান প্ৰতিষ্ঠাৰ যোগ থাকে, আপোনাৰ সকলো ক্ষেত্ৰতে আজি লাভ হ'ব, আপোনাৰ স্বাস্থ্যৰ ক্ষেত্ৰতো উন্নত হ'ব, আৰু নতুন কাম যদি আৰম্ভ কৰিম বুলি ভাবিছে তেনেহ'লে বিনা দ্বিধাই কৰিব পাৰে। যদি আপোনাৰ কৰ্কট ৰাশি হয় সৰু সৰু কথাবিলাকতে আপুনি কষ্ট পাব, আজি আপোনাক আন মানুহে সহায় কৰাৰ সলনি আপোনাক কষ্ট দিব, গতিকে আজি কিছু কথা বা কিছু কামত আপুনি এৰাই চলিবলৈ যত্ন কৰিব। মাটি বাৰী সম্পৰ্কীয় কোনো কাম আজি নকৰিব, মানে আপোনাৰ আজি মাটি বাৰী সম্পৰ্কীয় কামবিলাকে আপোনাক লোকচান দিব, নতুন কাম আৰম্ভ নকৰাই ভাল। যদি আপোনাৰ সিংহ ৰাশি, আজিৰ দিনটো আপোনাৰ কাৰণে ভাল দিন, আপোনাৰ কোৰ্ট কাছাৰী বা অন্য ধৰণৰ যিকোনো ক্ষেত্ৰতে আপোনাৰ আজিৰ দিনটোত লাভ হ'ব, মান সন্মান প্ৰতিষ্ঠাৰ ভাল পোৱাৰ যোগ থাকে, নতুন কাম বিনা দ্বিধাই আৰম্ভ কৰিব পাৰে। যদি আপোনাৰ কন্যা ৰাশি তেনেহ'লে আপুনি অলপ সাৱধান হ'ব লাগিব, আপোনাৰ কথাই আন মানুহক কষ্ট দিব পাৰে, আপুনি কথা কোৱাৰ আগতে এবাৰ ভাবিব, অন্যথা আপোনাৰ সম্বন্ধত আপোনাৰ দিগদাৰ হ'ব, আপোনাৰ ব্যৱসায় বাণিজ্যৰ যি চুক্তি ডিল সেইবিলাকত আপোনাৰ দিগদাৰ হ'ব। যদি আপোনাৰ তুলা ৰাশি হয় তেনেহ'লে আপোনাৰ সাংসাৰিক বা প্ৰেম ভালপোৱা এইবিলাকত সমস্যা আহিব, মানুহৰ লগত আপোনাৰ আজি সম্বন্ধটো অলপ ডিষ্টাৰ্বেঞ্চ যোগ পোৱা যায়, গতিকে কথা হওক কাম হওক আজি সূক্ষ্মভাৱে কৰিবলৈ যত্ন কৰিব যাতে আন মানুহে বেয়া নাপায়, যাতে সম্বন্ধবিলাক আপোনাৰ সমস্যাৰ সৃষ্টি নহয়। যদি আপোনাৰ বৃশ্চিক ৰাখি তেনেহ'লে আপোনাৰ আজিৰ দিনটো ভাল দিন, নতুনত্ব আছে দিনটোত, আপোনাৰ নতুন কাম হৈ উঠিব, নতুন কাম আৰম্ভণি কৰিম বুলি যদি ভাবিছে তেনেহ'লে কৰিব পাৰে আৰু আপোনাৰ লাভ হ'ব। যদি আপুনি ধনুৰাশিৰ ব্যক্তি তেনেহ'লে সদায় ধুমুহা বতাহ বৰষুণ আহিলেও আপোনাৰ আজিৰ দিনটোত আপুনি নিজৰ মতত চলি ভাল পাব, আপোনাৰ কথা কামবিলাকে আপোনাক উপকৃত কৰিব নিজৰ লগতে আপোনাৰ ঘৰখনতো, আপোনাৰ যিকোনো সাহসী কামৰ কাৰণে আজি আপুনি লাভান্বিত হ'ব, আপোনাৰ পজিটিভ দেখা গৈছে আজিৰ দিনটোত। যদি আপোনাৰ মকৰ ৰাশি হয় তেনেহ'লে আজিৰ দিনটো আপোনাৰ কাৰণে বৰ ভাল নহয়, আপুনি বহুত কষ্ট কৰিব লাগিব, আজি আপুনি আন মানুহৰ পৰামৰ্শ লৈ কাম কৰক, অন্যথা আপোনাৰ ক্ষেত্ৰত লোকচান হোৱাৰ সম্ভাৱনা থাকে, আপুনি মুখৰ কথাতে কাৰোবাক খুব বেছি গুৰুত্ব নিদিব আৰু নহ'লে আপোনাৰ আৰ্থিক দৃষ্টিত বেছি লোকচান হ'ব, আপোনাৰ সম্বন্ধবিলাকত আপোনাৰ ডিষ্টাৰ্বেঞ্চ হ'ব, নতুন কাম আপুনি আৰম্ভ নকৰিব। যদি আপোনাৰ কুম্ভ ৰাশি হয় তেনেহ'লে আপোনাৰ ক্ষেত্ৰতো বৰ ভাল
পজিটিভ আশা কৰিব নোৱাৰি। আপোনাৰ চিন্তা ভাৱনা, আপোনাৰ মনৰ অস্থিৰতাই আপোনাক আজি লোকচান দিব। আপোনাৰ আৰ্থিক দিশটো আপোনাৰ বৰ ভাল নাযাব, মোটা মোটা টকা আপোনাৰ খৰচ হোৱাৰ যোগ থাকে আৰু নতুন কাম আপুনি আৰম্ভ নকৰিব। যদি আপোনাৰ মীন ৰাশি, তেনেহ'লে আজিৰ দিনটো আপোনাৰ কাৰণে ভাল দিন। আপুনি যিকোনো নতুন কাম বিনা দ্বিধাই কৰিব পাৰে। যদি আপুনি হোটেলৰ লগত জড়িত ব্যৱসায় বা জল বা পানীৰ লগত জড়িত লিকুইডিটিৰ লগত যদি ব্যৱসায় কৰি আছে, আজিৰ দিনটো আপোনাৰ কাৰণে ভাল দিন। আপুনি যিকোনো ক্ষেত্ৰত আজি জিকি যোৱাৰ সম্ভাৱনা থাকে, অৰ্থাৎ আপোনাৰ লাভ হোৱাৰ সম্ভাৱনা থাকে। ওপৰ মহলৰ লগতো আপোনাৰ আজি সু সম্পৰ্ক ভাল হ'ব, মানে আপোনাৰ সম্পৰ্ক ভাল হ'ব, স্বাস্থ্য উন্নত থাকিব। গতিকে আজিৰ দিনটো আপুনি ভালে থাকিব, ভালে যাব, নতুন কাম আপুনি আৰম্ভ কৰিব পাৰে। বন্ধুসকল, এয়াই আছিল আজিৰ দিনটোৰ ৰাশিফল। যিসকলৰ ৰাশি হ'ব বুলি ক'লোঁ তেওঁলোকে নতুন কাম আৰম্ভ কৰিব পাৰে, যিসকলৰ অশুভ বুলি ক'লোঁ তেওঁলোকে আজি আৰম্ভ নকৰাই ভাল। ধন্যবাদ, পুনৰ ভিডিঅ'ত লগ পাম।